স্থান বা সমগ্র অসমৰ মানুহে জানে শেৱালি কুঁজৰ ৰত্নকণ্ঠ বৰপেটাৰ পৰা আৰম্ভ কৰি বহু বৰেণ্য ব্যক্তি এই ঢিঙক প্ৰতিনিধিত্ব কৰিছে। গতিকে আৰু নগাঁও চহৰৰ পশ্চিম নগাঁও নগাঁও জিলাৰ পশ্চিম অংশৰ কাৰণে আমি দাবী কৰিছিলোঁ যে ঢিংখন তেতিয়াতো সমজিলা বুলি কোৱা হোৱা নাছিল, মহকুমা বুলি কৈছিল যে ঢিং মহকুমাখন হ'ব লাগে, অন্ততঃ নগাঁও জিলাৰ পশ্চিম অংশৰ কাৰণে ঢিং সমষ্টি বা পাৰ্শ্বৱৰ্তীতে বটদ্ৰৱা সমষ্টিটো বেলেগ আছিলে, ঢিং বটদ্ৰৱা আমি মিলাই পেলাই ঢিং মহকুমাৰ দাবীটো আমি কৰিছিলোঁ। কিন্তু আমাক প্ৰতিশ্ৰুতি দিছিল আৰু এইটো প্ৰচেছ চলি থকা বুলিও আমি গম পাইছিলোঁ যে তেওঁলোকে মহকুমা পৰ্যায়ত উন্নীত কৰাৰ কাৰণে এইটো প্ৰচেছ চলি আছে। আমি আশা কৰিছিলোঁ যেতিয়া লিষ্টটো ওলাব তেতিয়া ঢিং মহকুমা পাম। তাৰপিছত চৰকাৰে ইতিমধ্যে মহকুমাৰ নামটো সমজিলা বুলি ডিক্লেয়াৰ কৰিছে আৰু যিটো লিষ্ট ওলাইছে আমি দেখিছোঁ নগাঁৱত ৰহাক দিয়া হ'ল, কলিয়াবৰক দিয়া হ'ল। ৰহাক দিয়াটো ঠিক আছে, ভাল পাইছোঁ আমি। দক্ষিণ নগৰ যিখিনি অলপ নগাঁও চহৰৰ পৰা দূৰত আছে তেওঁলোকে তাত এটা সমজিলা পালে। কলিয়াবৰ সেইটো ঠিক আছে, আমি সমৰ্থন কৰিছোঁ যে একদম ব্ৰহ্মপুত্ৰৰ ওচৰ তাত কলিয়াবৰ সমষ্টি বা চামগুৰি যিখিনি কলিয়াবৰ চাব ডিভিজন আগতে আছিল সেইটো সমজিলা সেইটো পোৱাটো আমি সমৰ্থন কৰিছোঁ। আৰু পশ্চিম নগৰ ঢিঙত এটা সমজিলা দি দিলে এই অঞ্চলৰ লোকৰ কাৰণে বহুত কাম, তেওঁলোকে নগাঁও টাউনত যাব নালাগে, এই উপায়ুক্ত কাৰ্যালয়ত ইয়াত বহুত তেওঁলোকৰ কামবিলাক ইয়াত তেওঁলোকৰ হৈ যাব। গতিকে এইটো নিদিয়াটো আমি আচৰিত হৈছোঁ আৰু আমি দাবী কৰিছোঁ অতি সোনকালে আৰু এটা লিষ্ট ওলাব লাগে, তাত আমাৰ ঢিঙক এটা সমজিলা হিচাপে ডিক্লেয়াৰ কৰিব লাগে, আমি এইটো দাবী কৰিছোঁ। আৰু মই নিজেও এইটো অসম চৰকাৰৰ লগত মই যোগাযোগ কৰিম।